ดูปลาที่สุดดูเป็นแพ้มาสุดโอ้ no พูดลาที่ไรกันดูปลาหน่ะจ้ะเพื่อนเพื่อนอารู้ guys เดี๋ยวมวยมันในคนจบพี่อ่ะมาพนันกันสักแป๊บHey guys, short amount of luxury. In our video, le aru aji itya mane goya su bol hula le bolat bohot kam sa gorike bolok aji video tu aram ho koru giko mane ho kolu dekha. Pratham de double ke bank bolat achha. Ah, bohot kibak yes itya bolok kolu. Cycle mit. Aru bohula le kolle moine da mane logot use abo apnalke sa pari se. Yi mane punai gose aru mo pokai gosu. Bolok bolok moza. Moza moza. Halot bhai le duita paimi. Oh, bhai aku bisa su. Kya se? আৰু ৰোডটো মানে ইমান না দে কিন্তু গপ গপনি পুৰা মাইছে হলক এটা দলক পাবলে হৈছে যা এটো বহুত জুলা কাই খালে দুটা আৰু এতিয়া পালোহি মানে বৰহুলা টাউন আৰু এতিয়া যাম বেংক তাৰ পিছত বেংক পা কৰিবলৈ অকিবা জলে হাই স্কুল মানে এটো খাইৰে ঘুমাই গলে মানে পামগে মু পাসবুক খন মানে জুনটো বেংক আছে এখন মিনি বেংক আৰু এতিয়া পালোহি মানে বেংক বেংকত ইমান মানুহ নাই বলক আৰু মানে বেংকত হুমাইছিল এটা উলালুৱে সাপটা মানে সার্ভা ডাউন হৈ আছে আৰু অলপ দেৰিছত আহিম যদি কামটো হয় তেতিয়া বাকি বিলাক কাম পইচাটো মেইন 2000 ইয়ার্স লেটার আৰু গ্যাস প্ৰায় মানে 1 ঘণ্টা মানৰ পিছত আকৌ বেংকলৈ আহিলোঁ আৰু এটো মানে ষ্টেট বেংকে ডাঙৰ ষ্টেট বেংকটো এটো সাইডে আছে এটো হৈছে মিনি ষ্টেট বেংক আৰু এটা পইচা চাইলালো এটা বলক যাওঁ বহুলা টাউন আৰু গ্যাস আপোনালোকে সাপ পাৰি হৈছে সবতে মানে স্কুল স্কুল বিলাক কইলেতো ল'ৰা ছোৱালীবিলাক আছে দেখিছে বহুত ল'ৰা ছোৱালী বহুত লাজে লাগিছে কিন্তু উপায় নাযাব এই বেচাটো আহি আছে মজা মজা এনেকৈ গৈ থাকিম আগত আৰু আছে বোলে চাকমা আৰু এতিয়া বলক আৰু গেছ মই আছোঁ বৰ্তমান বৰহুলা মানে উপহাৰ দোকানৰ ওপৰত আৰু ইয়াত আপোনালোকে চাপ পায় বহুত পেঞ্চ লাগে দেখিছে ইয়াৰ পৰা কিবা এটা লৈ যাব দেখিছোঁ ইয়াৰ অকল আমি দুটাহে আছোঁ এতিয়া মানে চাই আছোঁ ৰ'দো পাই আহিছোঁতো এতিয়া ফেন আছে আহিব লাগে বস্তু চস্তু একো ল'ব নালাগে অকল ফেনৰ এ চি হাৱাটো লৈ গ'লে আৰু এই মানে ফুটাটো এদি আপোনালোকে চাই লওক এইখন হৈছে বহুলা এইবিলাক স্কুলৰ ল'ৰা ছোৱালী আৰু এইফালে চাপ পাই দেখিছে পুৰা মানে বোকা পানী এইখন কৈছো নহয় মেইন আলি কিছু মানে বনাবলৈ হ'ল আৰু আৰু গাইজ এতিয়া গৈ আছোঁ ঘৰলৈ বহুত ৰ'দ দিছে বহুলা পৰা মানে দোকানৰ পৰা কিবা এটা কিনি ল'লোঁ আৰু আছোঁ বৰ্তমান চবফালে পথাৰ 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 আপোনাৰ হোমাছ চেণ্টাৰ দিম এই ইমান গৰম উঠিছে তই চাইকেল টাইকেল নহ'লা অকল দুটা চলাই থাকে মন আৰু গাইজ এতিয়া মই মানে এইখন জপিয়াম আপোনালোকে চাব পাৰে আপোনালোকক আৰু মই কেতিয়াও নকওঁ হাত জোকৰি কৈছোঁ এনেকুৱা মানে জপিয়াবলৈ এইটো বহুত ৰিক আছে মই এইবিলাক মানে জপিয়াই থকা অভ্যাস আছে সেইকাৰণে মানে জপিয়াম এইবিলাক চাই লওক কিমান দূৰ দেখিছে আৰু এইবিলাক চাওক না জোঙা জোঙা ইয়াত পৰিবলৈ হ'লে আৰু জীৱন হ'ল নাথাকে আৰু ইমান ৰিক্স নল'ব মই জপিয়াইছোঁ আপোনালোকে চাওক